অসমীয়া জাতীয় জীৱনৰ এগৰাকী শ্ৰেষ্ঠ অসমীয়া আমাৰ অভিভাৱক ডক্টৰ ভূপেন হাজৰিকাদেৱৰ আজি মৃত্যুবাৰ্ষিকীত আমি তেখেতক শ্ৰদ্ধাৰে সোঁৱৰিছোঁ। এই দীঘলীপুখুৰী পাৰত আমি সদ অসম ছাত্ৰ সন্থাই শ্ৰদ্ধাঞ্জলি জনাইছোঁ। এগৰাকী শ্ৰেষ্ঠ অসমীয়া যিগৰাকী অসমীয়াই গানৰ জৰিয়তে অসমীয়া জাতিটোক শক্তিশালী কৰি গৈছে, অসমীয়া জাতিটোক প্ৰতিটো শব্দ প্ৰতিটো বাক্যৰ জৰিয়তে জাতিটোক সকিয়নি দি গৈছে, আৰু জাতিটো কেনেকৈ আগবাঢ়ি গ'লে আমি আচলতে জাতিটোৱে সফলতা পাম বা জাতিটোৰ সন্মুখত থকা ঘাত প্ৰতিঘাতবিলাকক নেওচি কেনেকৈ আগবাঢ়ি যাব লাগিব, সেই গোটেই কথা বতৰাবিলাক তেখেতৰ প্ৰতিটো গানত প্ৰতিটো শব্দৰ জৰিয়তে কৈ গৈছে। আমি উঠি অহা প্ৰজন্মই এইগৰাকী বৰেণ্য ব্যক্তিৰ প্ৰতিটো শব্দ বাক্য তেখেতৰ সৃষ্টিৰাজি তেখেতৰ কৰ্মৰাজিৰ জৰিয়তে আমি উদ্বুদ্ধ হৈ আগবাঢ়ি গ'লে নিশ্চিতভাৱে আমি জাতিটোৱে সফলতা লাভ কৰিবলৈ সক্ষম হ'ম। আৰু ডক্টৰ ভূপেন হাজৰিকাদেৱে আচলতে জাতিটো কেনেকৈ শক্তিশালী হৈ থাকিব, মূৰ দাঙি কেনেকৈ থিয় হৈ থাকিব, জাতিটোৰ সন্মুখত যদি প্ৰত্যাহ্বান আহে প্ৰত্যাহ্বানবিলাক কেনেকৈ নেওচি আগবাঢ়ি যাব লাগিব, এই গোটেই কথা বতৰাবিলাক আমাক শিকাই গৈছে। এতিয়া আচলতে বিজ্ঞানসন্মতভাৱে গৱেষণামূলকভাৱে আমাৰ উঠি অহা প্ৰজন্মই তেখেতৰ সৃষ্টিৰাজি কৰ্মৰাজিক যাতে গৱেষণা কৰিব পাৰে, অধ্যয়ন কৰিব লাগে কৰিব পাৰে, তাৰ কাৰণে ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিব লাগিব। আমি বিভিন্ন সময়ত বিশ্ববিদ্যালয়ত আসনৰ কথা কৈ থাকিলোঁ, সেই সময়ত ঘোষণা কৰা হ'ল, কিন্তু আজিলৈকে দুয়োখন বিশ্ববিদ্যালয়ত আসন ঘোষণা কৰিব নোৱাৰিলে বা আসন প্ৰতিষ্ঠা কৰিব নোৱাৰিলে। যদি আসন প্ৰতিষ্ঠা কৰিলেহেঁতেন বিশ্ববিদ্যালয় বা আমাৰ উঠি অহা প্ৰজন্মৰ ছাত্ৰ ছাত্ৰীসকলে তেখেতৰ কৰ্মৰাজিৰ বিষয়ে গৱেষণামূলকভাৱে গৱেষণা কৰি অধ্যয়ন কৰি তাৰ পৰা বিস্তৃতভাৱে গোটেই ৰাইজক বা আমাৰ জাতিটোক জনাবৰ কাৰণে সক্ষম হ'লহেঁতেন, কিন্তু চৰকাৰে এই গোটেই কাম কাজবিলাক নকৰিলে। আৰু ভূপেন হাজৰিকাদেৱৰ সৃষ্টিৰাজি সংৰক্ষণৰ যিধৰণে ব্যৱস্থা কৰিব লাগিছিল সেই ধৰণৰ ব্যৱস্থা কিন্তু চৰকাৰে কৰা নাই। কেৱল তেখেতৰ জন্মবাৰ্ষিকী বা জন্মদিনত বা মৃত্যুবাৰ্ষিকীত তেখেতক সোঁৱৰণ কৰি তেখেতৰ নামত বিভিন্ন ধৰণৰ ঘোষণা কৰিয়ে চৰকাৰে দায়িত্ব সামৰে। গতিকে আমি চৰকাৰক এটাই আহ্বান জনাইছোঁ এই মুহূৰ্তত, আজিৰ এই মৃত্যুবাৰ্ষিকীত অন্ততঃ বিশ্ববিদ্যালয় দুখনত যি আসন প্ৰতিষ্ঠা কৰাৰ কথা ঘোষণা কৰিছিল সেই আসন প্ৰতিষ্ঠাৰ কামটো যাতে অতি শীঘ্ৰে আগবঢ়াই লৈ যায়, এই কামটো অন্ততঃ চৰকাৰে কৰক। আৰু তেখেতৰ কৰ্মৰাজিক তেখেতৰ সৃষ্টিৰাজিক গৱেষণামূলকভাৱে অধ্যয়ন কৰিবৰ কাৰণে আৰু সংৰক্ষণৰ কাৰণে যথোচিত ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। টাইম কেপচুলৰ জৰিয়তে তেখেতৰ গোটেই সৃষ্টিৰাজিক সংৰক্ষণ কৰিবৰ কাৰণে আমি সেই সময়ত দাবী জনাইছিলোঁ। এটাও কাম আচলতে চৰকাৰে আজি তাৰিখলৈকে কৰা নাই। সকলো ফুটুকাৰ ফেন হৈছে, এই অসমীয়া জাতিৰ এই শ্ৰেষ্ঠ অসমীয়াগৰাকীৰ কৰ্মৰাজিক যদি চৰকাৰে সংৰক্ষণ নকৰে, তেখেতৰ কৰ্মৰাজিক যদি উঠি অহা প্ৰজন্মৰ মাজত গৱেষণামূলকভাৱে অধ্যয়ন কৰিবৰ কাৰণে চৰকাৰে সুবিধা প্ৰদান নকৰে, তেনেহ'লে কাৰ হৈ চৰকাৰে কাম কৰিব? আজিৰ এই মৃত্যুবাৰ্ষিকীত আমি চৰকাৰক প্ৰশ্ন কৰোঁ।